সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দুৰণীয়া টিভি আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। হেল্ল' ফ্ৰেণ্ডছ, ভালে আছেনে? মই মানস দুৰণীয়া টিভিৰ পাকঘৰ অনুষ্ঠানলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি বনাম সকলোৱে এটা জনা তৰকাৰী কচুথুৰিৰ সৈতে বিলাহী আঞ্জা। বনাবলৈ জানে যদিও মই কেনেকৈ বনাইছিলোঁ, কি কি দিছিলোঁ চাওঁ আহকচোন ভিডিঅ'টো। আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। এইখিনি কচু লৈ লৈছোঁ, লগতে বিলাহী কাটি লৈছোঁ এনেকৈ টুকুৰা টুকুৰ কৰি। সৰু বিলাহী হ'লে বেছি ভাল লাগে, সৰু বিলাহী টেঙাটো বেছি, সেইকাৰণে কেইটামান কেঁচা জলকীয়া আৰু নহৰু থেতেলিয়াই লৈছোঁ, লগতে আদা কেইটুকুৰমানো মই থেতেলিয়াই লৈছোঁ। এতিয়া কেৰাহী এখনত জোখ অনুপাতে পানী দিম। পানী দি কচুখিনি বইল কৰি ল'ম। কচু সাধাৰণতে যিদিনাই তুলি অনা হয় সেইদিনাই কচু খোৱা নহয়, দুদিন বা এদিন শুকাবলৈ দিব লাগে। কচুৰ গাত যথেষ্ট পৰিমাণৰ পানী থাকে, শুকাবলৈ দিলে কচুৰ যিখিনি পানী সেইখিনিও শুকাই যায় আৰু খাবলৈও ভাল লগা হয় আৰু নখজুৱাই, যদিও খজুৱাই খুব কম পৰিমাণে হয়। আৰু যি কি নহওক বাৰু, এতিয়া ঢাকনখন মাৰি 5 পৰা 10 মিনিটমান উতল আহিবলৈ দিম। প্ৰায় 10 মিনিটমান পাছত কচুখিনি বইল হৈ গৈছে আৰু কচুৰ পৰাও ক'লা ক'লা পানী ওলাই আহিছে। এই কচুৰ পৰা যিখিনি পানী ওলাই আহিছে সেইখিনি পেলাই দিম, মানে কচুখিনি পানীৰ পৰা টুকি থ'ম। এনেকৈ সিজালে কচুৱে নখজুৱাই, যদিও বা খজুৱাই খুব কম খজুৱাই। এতিয়া কেৰাহীখনত মিঠাতেল গৰম কৰি লৈছোঁ, কিন্তু মাজতে কথা এটা কৈছোঁ, সাধাৰণতে কচু শাক বনালে তেল ব্যৱহাৰ কৰা নহয়। অতীতৰ পৰা মানুহে তেল নিদিয়াকৈ কচু শাক বনাই খাই আহিছে, কিন্তু বৰ্তমান সময়ত সময় সলনি হৈছে, মানুহৰ ৰুচিবোধো সলনি হৈছে, খাদ্যাভ্যাস সলনি হৈছে, সেইকাৰণে মানুহে তেল ব্যৱহাৰ কৰে আজিকালি কচু শাক বনালে। সেইকাৰণে মই অলপমান তেল ব্যৱহাৰ কৰি কচু বনাইছোঁ। এতিয়া গৰম তেলত আদা আৰু নহৰুখিনি দিছোঁ আৰু লগতে জলকীয়া কেইটুকুৰা দি অলপ সময় ভাজি ল'ম, প্ৰায় 1 মিনিটমান ভাজি ল'ম। তাৰপাছত এতিয়া কাটি লোৱা বিলাহী কেইটুকুৰা দি দিম। বিলাহী কেইটুকুৰাও অলপ সময় ভাজি ল'ম, প্ৰায় 2-3 মিনিটমান এনেকৈ লৰাই লৰাই ভাজি ল'ম। লগতে অলপমান নিমখো এড কৰি দিম। নিমখ দিলে সোনকালে বিলাহীখিনি সিজিব, সোনকালে গলি যাব তেতিয়া। আৰু এনেকৈ লৰাই দিম। অলপ সময়ৰ পাছত বিলাহীখিনি গলি গৈছে, এতিয়া তাত মই কচুখিনি দি দিম। কচুখিনি দি ভালকৈ লৰাই দিম, যাতে বিলাহী কচু ভালকৈ মিহলি হৈ যায়। আৰু কচুবোৰ পাৰিলে ভাঙি দিব, মানে হেতাখনেৰে সৰু সৰুকৈ ভাঙি দিব। এনেকৈ অলপ সময় লৰাই আকৌ অলপমান নিমখ দিম, সোৱাদ অনুসৰি নিমখ, কাৰণ আগতে এবাৰ মই নিমখ দিছিলোঁ, সেইকাৰণে নিমখ দিওঁতে অলপমান সাৱধান হ'ব। নিমখখিনি দি লগতে অলপমান হালধিও দিম। হালধি দি ভালকৈ লৰাই দিম। গোটেইখিনি ভালকৈ যাতে মিহলি হৈ যায়। এতিয়া তাত অলপমান 2 গিলাচমান জোখৰ পানী দিম। গৰম পানী দিওঁ ক'লেও পাৰিব, মই ঠাণ্ডা পানী দিছোঁ। আৰু ঢাকনখন মাৰি 5 মিনিটমান উতলিবলৈ দিম। প্ৰায় 5 মিনিটমান পাছত এনেকুৱা হৈছে কচুখিনি, হেতাখনেৰে ভাঙি দিব। যদি ঘুটনি আছে, ঘুটনি মাৰি দিব পাৰিলে ভাল হয়। কচুখিনি তেতিয়া একেবাৰে মিহি হৈ যায়। যি কি নহওক বাৰু, হেতাখনে কচুখিনি অলপ এনেদৰে মই ভাঙি দিছোঁ। আকৌ ঢাকনখন মাৰি 5 মিনিটমান সিজিবলৈ দিব। এয়া 5 মিনিটমান পাছত প্ৰায় কচুৰ আঞ্জাখন হৈ গৈছে। খাবলৈও ধুনীয়া হৈছিল। আপোনালোকেও কেতিয়াবা ঘৰত বনাই চাব। সাধাৰণতে অসমীয়াত কথা এষাৰ প্ৰচলিত আছে, কচু ওলাওঁতে খায় আৰু সোমাওঁতে খায়। মানে কচু যেতিয়া ওলায় তেতিয়া খাই ভাল লাগে, আৰু যেতিয়া কচু নাইকিয়া হ'বলৈ হয় তেতিয়া খাই ভাল লাগে। যি কি নহওক বাৰু, ভিডিঅ'টো চাই যদি ভাল লাগিলে আপোনাৰ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।